বার্তাত এক গুরুত্বপূর্ণ বাতৰি লৈ আহিছো। লাভলিনা বৰগোহাঁই আজি কাষ চাপিছে পাৰিবাৰিক আদালতৰ আৰু পাৰিবাৰিক আদালতত বিবাহ বিচ্ছেদৰ আবেদন কৰিছে লাভলিনা বৰগোহাঁই। বিবাহ বিচ্ছেদ বিচাৰি আদালতৰ কাষ চাপিল লাভলিনা বৰগোহাঁই। বুজাব পৰা মাজত স্বামী স্ত্রী দুয়োগৰাকীয়ে বিবাহ বিচ্ছেদৰ বাবে আগবাঢ়িছে। পারিবারিক আদালতত বিবাহ বিচ্ছেদৰ আবেদন জনাইছে দুয়োগৰাকী স্বামী স্ত্রীয়ে। যোৰহাটৰ নবনীত গোস্বামীৰ সৈতে বিয়া হৈছিল লাভলিনা বৰগোহাঁই বুলি তথ্য লাভ কৰা গৈছে। বিবাহ বিচ্ছেদ বিচাৰি আদালতৰ এতিয়া কাষ চাপিছে লাভলিনা বৰগোহাঁই আৰু দুয়োগৰাকীয়ে বুজা পৰাৰ মাজেৰে স্বামী স্ত্রী দুয়োগৰাকীয়ে এই বিবাহ বিচ্ছেদৰ বাবে আগবাঢ়িছে বুলি তথ্য লাভ কৰা গৈছে। আৰু তথ্য অনুসৰি 2018 চনত বিবাহ পাহত আবদ্ধ হৈছিল যোৰহাটৰ নবনীত গোস্বামীৰ সৈতে লাভলিনা বৰগোহাঁই। কিন্তু ইয়াৰ পিছতে এতিয়া দুয়োগৰাকীয়ে বুজা পৰাৰ মাজেৰে বিবাহ বিচ্ছেদৰ বাবে আগবাঢ়িছে। পাৰিবাৰিক আদালতৰ কাষ চাপিছে আৰু পাৰিবাৰিক আদালতত বিবাহ বিচ্ছেদৰ বাবে আবেদন জনাইছে দুয়োগৰাকীয়ে। বিবাহ বিচ্ছেদ বিচাৰি আজি আদালতৰ কাষ চাপিল লাভলিনা বৰগোহাঁই আৰু লাভলিনা বৰগোহাঁই পাৰিবাৰিক আদালতৰ কাষ চাপিল বিবাহ বিচ্ছেদৰ বাবে। যোৰহাটৰ নবনীত গোস্বামীৰ সৈতে লাভলিনা বৰগোহাঁই 2018 চনত বিবাহ পাশত আবদ্ধ হৈছিল বুলি এক তথ্য লাভ কৰা গৈছে। কিন্তু ইয়াৰ পিছতেই দুয়োগৰাকী স্বামী স্ত্ৰীৰ মাজত বৰ্তমান সময়ত বুজাবুজিৰ মাজেৰে বিবাহ বিচ্ছেদৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি তথ্য লাভ কৰা গৈছে। আৰু তাৰ পিছতে দুয়োগৰাকী আজি পাৰিবাৰিক আদালতৰ কাষ চপাৰো তথ্য ইতিমধ্যেই লাভ কৰা গৈছে। পাৰিবাৰিক আদালতৰ কাষ চাপিছে বিবাহ বিচ্ছেদৰ বাবে দুয়োগৰাকী নবনীত গোস্বামী আৰু লগতে লাভলিনা বৰগোহাঁই। লাভলিনা বৰগোহাঁই আমাৰ সকলোৰে পৰিচিত এগৰাকী খেলুৱৈ এতিয়া বিবাহ বিচ্ছেদৰ বাবে আদালতৰ কাষ চাপিছে। পাৰিবাৰিক আদালতলৈ গৈছে আজি লাভলিনা বৰগোহাঁই। বিবাহ বিচ্ছেদ বিচাৰিছে আদালতৰ তৰফৰ পৰা, যি বিবাহ তথ্য অনুসৰি 2018 চনত আবদ্ধ হৈছিল দুয়োগৰাকীয়ে। আৰু তাৰ পিছতে এতিয়া দুয়োগৰাকী নবনীত গোস্বামী আৰু লগতে লাভলিনা বৰগোহাঁই দুয়োগৰাকীৰ মাজৰ বুজাবুজিৰ মাজেৰে বিবাহ বিচ্ছেদৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু দুয়োগৰাকীয়ে সেইবাবেই পাৰিবাৰিক আদালতৰ কাষ চাপিছে বুলি ইতিমধ্যেই বাতৰি আহি পৰিছে। পাৰিবাৰিক আদালতত বিবাহ বিচ্ছেদৰ আবেদন লাভলিনা বৰগোহাঁই।